মৃত্যুরাত তনাত চাৰিওফালে কেৱল মৃত্যুৰ কাতৰ আত্মনাত মৃত্যুৰ বিভীষিকাই সকলোকে হাত বালি দি মাতিছে। ক্লান্ত ৰাতিৰ মৃত্যু অমাৱস্যাই স্তম্ভিত কৰি তুলিছে। স্তব্ধ হৈ পৰিছে জোনাকী, কেৱল চাৰিওফালে আন্ধাৰ আৰু আন্ধাৰৰ মাজতে ঘাতক ৰূপী কৰোণা। শূন্য জীৱনৰ স্তব্ধ পৃথিৱী, স্তব্ধ হাঁহি, চাৰিওফালে উচুপনি কাননৰ ৰোল, নিজৰ মৃতদেহৰ ওপৰত থিয় হৈ আপোনজনক হেৰুওৱাৰ কাতৰ আত্মনাদত চিঞৰি উঠিছো। মৃতৰ দেহবোৰ দিশহৰা হৈ পৰি ৰৈছে হস্পিটেলৰ কোনোবা এটা চুকত। এতিয়া মৃত্যু সহজ, মৃত্যু সুলভ, চাৰিওফালে নিৰীহ জনতাৰ শ্মশান যাত্ৰা। এতিয়া মৃত্যু আত্মনাদত উচুপি উঠিছে।